हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोके চাইছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম যে 2020 চনৰ মেট্ৰিক পৰীক্ষাৰ বিষয়ে হয় ফ্ৰেন্ড এটা বহুত গুৰুত্বপূৰ্ণ নোটিফিকেশন আহিছে আৰু এই নোটিফিকেশনটো আপোনালোকৰ ওচৰত আমি দাঙি ধৰিম এই ভিডিওটোৰ জৰিয়তে তো আপোনালোকে এই ভিডিওটো শেয়াৰ কৰি আপোনালোকৰ বন্ধু বান্ধৱীলৈ দেখিবলৈ সুবিধা হয় যাতে তেনেকুৱাকৈ আপোনালোকে WhatsApp Facebook সকলোতে শেয়াৰ কৰি দিয়ক কিয়নো আজিৰ এই ভিডিওটো বহুত গুৰুত্বপূৰ্ণ ভিডিও এই ভিডিওটোত আমি আলোচনা কৰিম আৰু সকলো ছাত্ৰ ছাত্ৰী এইটো ভিডিও চোৱাৰ বাবে দৰকাৰী কিয়নো এইটো ভিডিওত এটা গুৰুত্বপূৰ্ণ আলোচনা কৰিম তো আহক আজিৰ ভিডিওটো আৰম্ভ কৰো তো ফ্ৰেন্ড ভিডিওটো স্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰমেশন হগলতকৈ আগত পাবৰ কাৰণে তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো তো ফ্ৰেন্ড আপোনালোকে তো অলৰেডি ৰুটিনটো পাই গৈছে আজি আমি ইয়াত ৰুটিনৰ বিষয়ে নকও বেলেগ বিষয় লৈ কম কাৰণ আপোনালোকে ৰুটিনটো পাই গৈছে আৰু যদি এতিয়ালৈকে পোৱা নাই মোৰ ভিডিও ডেসক্ৰিপচনত ৰুটিনৰ লিংক দিয়া আছে তাৰ পৰা ডাউনলোড কৰি ল'ব তো ইয়াত আজি আলোচনা কৰিম যে ইয়াত কি কৈছে যে পৰীক্ষাৰ্থীসকলক প্ৰশ্ন কাকত পঢ়াৰ বাবে নিৰ্ধাৰিত সময়তকৈ 5 মিনিটকৈ সময় বেছি দিয়া হ'ব মানে আপোনাক যেটো কোশ্চেন পেপাৰ দিব এক্সাম হলত এই কোশ্চেন পেপাৰ পঢ়োতে আপোনাৰ 5 মিনিটৰ বা 10 মিনিট সময় লাগে কিন্তু এই সময়খিনি আপোনালোকক এবাৰ এক্সট্ৰাকৈ দি দিব নিৰ্ধাৰিত সময়তকৈ যে 3 ঘণ্টা পৰীক্ষা আপোনাৰ 3 ঘণ্টা 5 মিনিট দিব আৰু 5 মিনিট এক্সট্ৰাকৈ আপোনাক এই প্ৰশ্ন কাকতখন পঢ়িবলৈ এক্সট্ৰাকৈ দিব তাৰ পিছত ইয়াত কৈছে যে যোৱাবাৰৰ দৰে এইবাৰো সেৱাই প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰতে সিসিটিভিৰ ভিজুৱেল স্পষ্ট হোৱাটো বাধ্যতামূলক কৰিছে অন্যথা তেনে পৰীক্ষা কেন্দ্ৰ কৰ্তন কৰা হ'ব বুলি হকিয়াই দিছে মানে সিসিটিভি এইটো একচুয়ালি বহুত ভাল কাম কৰিছে কাৰণ যোৱাবাৰৰ পৰা এইটো কাম কৰি আছে কাৰণ যিবিলাক আমাৰ কপি কৰাৰ যেটো সিস্টেম সেই কাৰণে এই সিসিটিভি দৰকাৰ হৈছে আৰু যোৱাবাৰো দিছিল সিসিটিভি আৰু যোৱাবাৰ কিছুমান চৰঞ্চলত সেই সিসিটিভিৰ ব্যৱস্থা হোৱা নাছিল কিন্তু এইবাৰ সকলো কেন্দ্ৰতে সিসিটিভি কটকটীয়াকৈ ব্যৱস্থা কৰিব আৰু সকলো কেন্দ্ৰত আৰু যেটো কেন্দ্ৰ সিসিটিভি এইবাৰ নাথাকিব সেইটো কেন্দ্ৰ বাতিল কৰিবলৈ চেষ্টা কৰিব বৰ্ডে তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় শেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ডৰ লগত